মোক গুলুবিটো কৰি পেলাই এনেকৈ পঠিয়াই দিয়ে স্কুললৈ। তাৰপিছত এনেকৈ কৰিবলৈ নিদিয়ে, এনেকৈ গুলুবিটো মোৰ শুনটো শুনলো এনেকৈ। আমাৰ সৈতে উপস্থিত আছে কাঞ্চনত অভিনয় কৰা প্ৰতিভাৱান এটি শিশু, স্নেহাংশু নামটো, আৰু অভিনয় কৰাৰ লগতে তেওঁৰ আৰু প্ৰতিভা আছে নে কি কোৱা স্নেহাংশু? হয়, মই কুলি মাত দিব পাৰোঁ। আৰু কুকুৰা মাতটো দিব পাৰোঁ, প্ৰথম কুকুৰাটো যেতিয়া ধৰে। বাহ, খুব ধুনীয়া কৈ দেখোন। আৰু মোৰ ভয় লাগিছে কুকুৰকেইটাই যদি মোক নেখে। নাই নাই নাই, একো নাই। এতিয়া কুকুৰৰ মাতটো। তাৰপিছত মোৰ পানী টোপালটো দিব পাৰোঁ। বা বিটবক্স হ'ব জানো? আৰু মই এইটো হুইচেলটো চবেই দিব পাৰে। এইটোৱেদি মই কুলি মাতটো ইমানকৈ নাপাৰোঁ, কিন্তু চাওঁ। খুব ধুনীয়া, কেইবাটাও দেখোন গুণ। তোমাৰ নামটো আৰু এবাৰ ভালকৈ দৰ্শকসকলক কৈ দিয়া, কি পঢ়ি আছা? মোৰ নামটো স্নেহাংশু প্ৰতিম বৰুৱা আৰু মই ক্লাছ ফাইভত আছোঁ প্ৰভিঞ্চ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল। ক'ত থাকা? হাতীগাঁৱত থাকোঁ। কাঞ্চনত যিহেতু অভিনয় কৰিছা, কাঞ্চনৰ পূৰ্বে আৰু ক'ৰবাত কৰিছিলানে অভিনয়? হয়, মই 5 নে 6খন চিৰিয়েল কৰিছোঁ, 5 নে 6খন বহুত কেইখন কৰিছোঁ, শ্বৰ্ট ফিল্ম কৰিছোঁ, নতুন চিনেমা এখন কৰিছিলোঁ চাইড ৰোল আৰু তাত, আৰু 3টা নে 4টা এলবাম কৰিছোঁ। স্নেহাংশু খুব ষ্টাইলত আহিছে, খুব ধুনীয়াকৈ একদম ন ষ্টাইল নিজে কৰিছানে নে? মই নিজে কৰোঁ, মায়ে আকৌ মোক গুলুবিটো কৰি পেলাই এনেকৈ পঠিয়াই দিয়ে স্কুললৈ। তাৰপিছত এনেকৈ কৰিবলৈ নিদিয়ে, এনেকৈ গুলুবিটো মোৰ শুনটো শুনলোঁ এনেকৈ। মই কওঁ মাক যে মোক নাচায় ওলোৱাই, নাই নাই মই চোৱাটোহে লাগে, তোক এনেকৈ এনেকৈ পঠিয়াই দিয়ে। হয় নেকি? কিমান দুখ। এইটো আহি যায়, এখন মোৰ কাণত মাৰিলে অকণমান অকণমান কাণৰ বিষ। কাঞ্চনখনত যিহেতু অভিনয় কৰিছা, দৰ্শকসকলে চোৱাটো বিচাৰেনে, কি আশা কৰা অকণমান দৰ্শকসকলক কৈ দিয়া চাবলৈ? স্পন্দনত আহি আছে, স্পন্দনত আহি আছে কাঞ্চনখন, আপোনাৰ প্লিজ চাব। আৰু মোৰ কেৰেক্টাৰটো অকণমান এগ্ৰেছিভ নহয়, গোটেইখিনিয়ে এগ্ৰেছিভ। মই ফোন পাতি থাকোঁ, মই উভোজন, মই একো বুজিয়ে নাপাওঁ। অকণমান যদি খোৱা চোৱা লেট কৰি দিয়ে মোৰ মাহঁতে, তেতিয়া মোক মানে খোৱা চোৱা একদম পেলাই দিওঁ, মানে খুব এগ্ৰেছিভ, মই একো বুজি নাপাওঁ। আৰু চাব, ভাল পাব। মই সৰুকালটো লৈছোঁ থুলুক কেৰেক্টাৰটো, আৰু ভাল লাগিছে। এনেও স্নেহাংশু খঙাল নেকি ঘৰত? মই ৰিয়েল লাইফ, মই ভাবি মই মাক কৈ আছোঁ, মই যদি দম দিওঁতে হাঁহিটো ওলাই যায় কি হ'ব বাৰু। মই ৰিয়েল ফানি, মানে ৰিয়েল লাইফত বহুত ফানি, মোৰ স্কুলত নাম্বাৰ 1 আছোঁ ফানিত। মই চবকে হঁহুৱাই থাকোঁ আৰু, আজিলৈকে কাক কন্দোৱা নাই মানে কাকো। মই হাঁহাই ভাল পাওঁ, কোনোবা যদি কান্দি আছে মই যাওঁ যে হাজি হাঁহি যায়। ধন্যবাদ জনাইছোঁ স্নেহাংশু, আৰু স্নেহাংশু উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।